সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মাৰিছোঁ। জনাবলৈ লৈছোঁ আজিৰ দিনটোৰ ৰাশিফল। আজি 13 নৱেম্বৰ কাতি মাহৰ 26 তাৰিখ শনিবাৰ। প্ৰথমে দিবলৈ লৈছোঁ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আজি ব্যস্ততা ভৰা দিন হোৱা স্বত্তেও আপোনাৰ স্বাস্থ্য ভালে থাকিব। ঘৰুৱা বিষয়সমূহত অধিক সমস্যা দেখা দিব। আৰ্থিক দিশত সমস্যা আহিব পাৰে। কৰ্মত শুভ শুভ সংখ্যা 2, শুভ ৰং ৰূপালী আৰু বগা। বৃষ ৰাশি জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব। আৰ্থিক দিশত ভাল। অফিচত আপোনাৰ সন্মুখত নতুন সমস্যা আহিব, বিশেষকৈ যদি আপুনি কূটনীতি ব্যৱহাৰ কৰি বস্তুসমূহ সমাধান নকৰে। শুভ সংখ্যা 1, শুভ ৰং সুমথিৰা আৰু সোণালী। মিথুন ৰাশি স্বাস্থ্যই আমনি কৰিব পাৰে, খৰচ কৰোঁতে সাৱধান হওক। কৰ্মক্ষেত্ৰত শুভ, পৰিয়ালৰ লগত সুন্দৰ সময় পাৰ কৰিব। শুভ সংখ্যা 4, শুভ ৰং কলা আৰু নীলা। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজি অতি সোনকালে দীৰ্ঘদিনৰ পৰা চলি অহা বেমাৰ ভাল হ'ব আৰু সম্পূৰ্ণৰূপে সুস্থ হ'ব পাৰে। প্ৰেম বিষয়ত চিন্তা কৰক। আৰ্থিক আৰু কৰ্মক্ষেত্ৰত শুভ, শুভ সংখ্যা 3, শুভ ৰং কেশৰী আৰু হালধীয়া। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব। দিনৰ আৰম্ভণিতে আপোনাৰ আৰ্থিক লোকচান হ'ব পাৰে, যাৰ ফলত গোটেই দিন বেয়া যাব পাৰে। কৰ্মত শুভ, পৰিয়ালক সময় দিয়ক। শুভ সংখ্যা 1, শুভ ৰং সুমথিৰা আৰু সোণালী। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব। ব্যৱসায়ীসকলৰ বাবে মাজত ভাল দিন আহিব, কাৰণ তেওঁলোকৰ হঠাৎ লাভান্বিত হ'ব পাৰে। প্ৰেমত বাধা আহিব পাৰে, পৰিয়ালক সময় দিয়ক। শুভ সংখ্যা 9, শুভ ৰং ৰঙা আৰু মেৰুণ। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ স্বাস্থ্য ভালে থাকিব। পুৰণি নিৱেশৰ পৰা আজি আপোনাৰ লাভ হ'ব পাৰে। আপোনাৰ দক্ষতা আৰু একাগ্ৰতাক আজি সকলোৱে প্ৰশংসা কৰিব। পৰিয়ালক সময় দিয়ক। শুভ সংখ্যা 2, শুভ ৰং ৰূপালী আৰু বগা। বৃশ্চিক ৰাশিৰ স্বাস্থ্যৰ প্ৰতি সতৰ্কতা থাকক। আকস্মিক লাভ অথবা আৰ্থিক ধাৰণাৰ জৰিয়তে আৰ্থিক অৱস্থা সুদৃঢ় হ'ব। অফিচত নেতৃত্ব প্ৰদান কৰক, কাৰণ আপোনাৰ নিষ্ঠাই আপোনাক আগবঢ়াত সহায় কৰিব। পৰিয়ালক সময় দিয়ক। শুভ সংখ্যা 4, শুভ ৰং মতীয়া আৰু ছাই ৰং। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজি স্বাস্থ্য ভালে থাকিব। অৰ্থলাভৰ পূৰ্ণ আশংকা আছে। ভৱিষ্যতৰ যোজনাসমূহৰ বাবে আপুনি নতুন সম্পৰ্ক বনোৱা উচিত। কৰ্মত শুভ, পৰিয়ালৰ সৈতে ভাল সময় পাৰ কৰিব পাৰিব। শুভ সংখ্যা 1, শুভ ৰং সুমথিৰা আৰু সোণালী। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজি শুভ দিন। স্বাস্থ্য ভালে থাকিব। কৰ্মত শুভ, ধন লাভ কৰাৰ সম্ভাৱনা আছে। দূৰ ভ্ৰমণ কৰি মনত শান্তি লাভ কৰিব। শুভ সংখ্যা 1, শুভ ৰং সুমথিৰা আৰু সোণালী। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ প্ৰাপ্ত ধন আপোনাৰ আশামতে নহ'ব। কিছুমান মানুহক অফিচত উন্নতি প্ৰাপ্ত হ'ব। প্ৰেমত বাধা আহিব পাৰে। শুভ ৰং কলা আৰু নীলা। শুভ সংখ্যা 4। শেষত জনাবলৈ লৈছোঁ মীন ৰাশিৰ জাতক জাতিকাসকলৰ ৰাশিফল। আজি আপোনাৰ স্বাস্থ্য ভালে থাকিব। আজি আপুনি অৰ্থ সম্বন্ধীয় সমস্যাৰ বাবে চিন্তিত থাকিব পাৰে। কৰ্মত শুভ, পৰিয়ালৰ সৈতে ভাল লগা সময় পাৰ কৰিব। শুভ সংখ্যা 5, শুভ ৰং সেউজীয়া আৰু ৰত্ন। এয়া আছিল আজিৰ দিনটোৰ ৰাশিফল।